सहा কৃষকৰ সৈতে বিধায়ক বিমল বৰা কৃষিৰ জৰিয়তে গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰাৰ পৰিকল্পনা এবাৰ বিধায়ক গৰাকীৰ টিংখাং সমষ্টিৰ ধমনগাঁও পঞ্চায়তৰ 2 নং কেন্দুগুৰি গাঁওখনকে মুখ্য কৰি ইয়াৰ দাঁতিকাষৰীয়া 7খন গাঁৱৰ কৃষক ৰাইজক লৈ গ্ৰাম্য অৰ্থনীতিৰ সবলীকৰণৰ এক বহুমুখী প্ৰকল্প আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে টিংখাং সমষ্টিৰ বিধায়ক বিমল বৰাই অতিকৈ উৰ্বৰা মাটি সম্পন্ন উক্ত অঞ্চলটোৰ কৃষক ৰাইজৰ মাজত এক অৰ্থনৈতিক বাতাবৰণ গঢ়ি তোলাৰ উদ্দেশ্যে অঞ্চলটোৰ প্ৰায় 2 শতাধিক গ্ৰাম্য কৃষকৰ সৈতে বিধায়ক বিমল বৰাই মত বিনিময় কৰে অন্যহাতে 2 নং কেন্দুগুৰি গাঁৱৰ খনিকৰ নামঘৰত অনুষ্ঠিত উক্ত মত বিনিময় সভাত বিধায়কৰ নিৰ্দেশত কৃষি বিভাগ জলসিঞ্চন বিভাগৰ বিষয়ববীয়াৰ লগতে টিংখাং উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া পঞ্চায়ত সচিব অভিযন্তাসকল উপস্থিত থাকে আমি কিবা ভাবিবলগীয়া আছে নেকি মই কাৰণে কৃষি বিষয়ক মাতি আনিছোঁ ইৰিগেশ্যন ডিপাৰ্টমেণ্টক মাতি আনিছোঁ বিডিঅ'ক মাতি আনিছোঁ পঞ্চায়ত ডিপাৰ্টমেণ্ট অল ডিপাৰ্টমেণ্ট ডাঙৰ লগৰ সম্পৰ্কিত সকলো ডিপাৰ্টমেণ্টবিলাক আছে মই খেতি পাৰ মোৰ অভিজ্ঞতা নাই ঘৰত কেতিয়াবা কবি বুলি দেউতা থাকিলে ৰুইছিলোঁ এইবিলাক কথা এতিয়া মই তাৰপিছৰ কথা মোৰ আৰু নহয় গতিকে খেতিটো কেনেকৈ হয় মই নাজানো তো কিন্তু তাৰ কাৰণে আপোনালোকে অভিজ্ঞ বাকী চৰকাৰীভাৱে সাহাৰ্য কৰিবৰ কাৰণে আমাৰ যিসমূহ আঁচনি আছে সেই আঁচনি আমি কৰিব পাৰোঁ তো আপোনালোক মই ভাবোঁ যে এইটো অঞ্চলৰ সকলো লোক বিশেষভাৱে খেতি বাতির জড়িত এই খেতি বাতির জড়িয়ে আপনার আত্মপরিচয় সৃষ্টি হয়েছে এই অঞ্চলটার একটা পরিচয় সৃষ্টি হয়েছে তো এই অঞ্চলটার জন্ম হওয়া সন্তান সন্ততি সকলে এই খেতি বাতি পিতৃ মাতৃসকলে আহরণ করা জীবিকার পরাই জীবনের গতির সন্ধানত আগবাড়ি গেছে শিক্ষা দীক্ষার পর আরম্ভ করে এই ক্ষেত্রত আপনাদের যে দীর্ঘ দিন ধরে কর্ম শক্তির একটা পরিচয় দাঙি ধরব সক্ষম হয়েছে সেই ক্ষেত্রে ভাবো আমারও কিছু দায়িত্ব আছে আপনার এই সামূহিকভাবে গঠন হওয়া আপনাদের নিজে নিজে উদ্যোগ গ্রহণ করে এনে ধরনের আগুয়ে লো যাওয়ার ক্ষেত্রে যে কাম কাজ করে আছে অতি অনুকরণীয় তো মই এখানে ভাবিলো যে আপনার এই অঞ্চলটোর রাইজর লগত মই বিভিন্ন সময় আইছো আগতে কিন্তু এনে কিছু কথা আছে কিছু কথা কেতিয়াবা সময়তে কথা পাতিব পৰা যায় আজি মই পাতিব পৰা এটা পৰিৱেশলৈকে আহিলোঁ আজি 4টা বছৰ আমি চৰকাৰে কাৰ্যনিৰ্বাহ কৰিলোঁ যেতিয়া আমি চৰকাৰৰ দায়িত্ব লৈছিলোঁ তেতিয়া যেতিয়া মই হিচাপ বিচাৰিলোঁ যে আমাৰ কিমান গাঁও আছে তেতিয়া মোক জনালে যে প্ৰায় 300খন গাঁও আছে মই ভাবিলোঁ সেই গাঁওবিলাকত কিমান গাঁৱত কাৰেণ্ট আছে যিবিলাক কাৰেণ্টৰ পোহৰ কোনো সন্তানসকলে শিক্ষা গ্ৰহণ কৰি আছে তেওঁলোকে জনালে যে 103খন এনে গাঁও আছে যি গাঁৱত কাৰেণ্টৰ খুঁটা আধা গৈছে 99খন এনে গাঁও আছে য'ত খুঁটা গৈয়ে পোৱা নাই 300খনৰ ভিতৰত আপোনালোকে ভাবক যে 100খন গাঁও যদি খুঁটা গৈ পোৱা নাই 103খন যদি আধা গৈছে তাৰমানে দেশে স্বাধীনতা লাভ কৰা 70 বছৰৰ ভিতৰত আমাৰ সমষ্টিত কাৰেণ্টৰ খুঁটা আধা গাঁৱত গৈ পালে আমাৰ বাগান আছে 25-26 বাগানবিলাকত বহুত মানুহ আছে তো বাগানবিলাকৰ খবৰ যেতিয়া কৰিলোঁ কোনখন বাগানত কেইটা লাইন আছে কেইটা লাইনত কেইটা খুঁটা আছে তেতিয়া আমাক জনালে আপোনালোকে গম পাব যে হালমাৰি বুলি এখন বাগান আছে যিখন বাগানৰ পৰা এজন মানুহ আমাৰ সমষ্টিৰ 3বাৰ বিধায়ক হৈছিলে এটুৱা মুণ্ডা তেখেতলোকৰ বাগানখনত 8টা লাইন আছে তাতে সাৰিয়া লাইনতো কাৰেণ্ট নাছিলে পৰ্দা লাইনতো কাৰেণ্ট নাছিলে বুঢ়া লাইনতো কাৰেণ্ট নাই জংঘল লাইনতো কাৰেণ্ট নাই পুৰণি বজাৰ লাইনতো তাক এখনে দুলীয়া বাম বুলি এখন বাগান আছে তাতে আপোনাৰ প্ৰেম বস্তু বুলি এটা লাইন আছে সেইটোতো নাই খেৰ লাইন বুলি এটা লাইন আছে নাই আৰু বাকী 3টা আধা আধা কাৰেণ্ট দিৰৈ বুলি এখন আমাৰ বাগান আছে তাতে আপোনাৰ ঘূৰা লাইন বুলি এটা আছে 10নম্বৰ লাইন বুলি এটা আছে গাঠিয়া লাইন বুলি এটা আছে 3 লাইন বুলি এটা আছে কাষতে বৰবস্তি বুলি এখন গাঁও আছে এইফালে খেৰণি বুলি এখন আছে প্ৰেম বস্তি এইবিলাক অন্য আছে তো এই কামখিনি আমি কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ আপোনালোকৰ এই অঞ্চলটোতো এই অঞ্চলটোতো সেই বৈদ্যুতিক সংযোগ হোৱা নাছিল বহুত জেগাত এই কামখিনি আমি কৰিব কাৰণে চেষ্টা কৰিলোঁ মোটামুটি কি জানে এতিয়া ফোন মাৰে মোক কুটা বাকী আছে এই কামখিনি আমি এতিয়া 95% কৰিবৰ কাৰণে সক্ষম হ'লোঁ যিটো 17 বছৰত 150খন গাঁৱত ইলেক্ট্ৰিফিকেশ্যন হৈছিলে আমি যোৱা 4টা বছৰত আনাডাৰ
150খন গাঁও 26খন বাগান আমি 4টা বছৰ এটা পৰ্যায় লৈকে নিব কাৰণে সক্ষম হৈছো আৰু বাকি যিখিনি সমস্যা আছে মই খুব কম সময়ৰ ভিতৰত দুই এজন থাকি গৈছে বা কাম কৰা সময়ত চকুত নপৰিলে কিন্তু হোৱা নহ'ব বাকী বাট উন্নয়নৰ কাৰণে আমি চিন্তা কৰিছিলোঁ যাতায়াত যোগাযোগ ব্যৱস্থাটো আমি অলপ ভাল কৰিব লাগিব কাৰণ যাতায়াত যোগাযোগ ব্যৱস্থা আধুনিক সমাজত 5টা যোগাযোগ ব্যৱস্থাই মূল ভূমিকা পালন কৰে এখন সমাজ আগবাঢ়ি যাবৰ কাৰণে এইটো হ'ল পথ যোগাযোগ ৰেল যোগাযোগ আকাশ মাৰ্গ দল যোগাযোগ আৰু শেহতীয়াকে অন্তৰ্ভুক্ত হৈছে এইটো ই কানেক্টিভিটি এই 5টা পথ ৰেল আকাশ দল পথ আৰু ই কানেক্টিভিটি তো এই মোটামুটি আমাৰ সমাজখনত ৰেলৰ ইমান বেছি প্ৰয়োজন নাই দলটো নাই আকাশৰ লগতো অলপ মানুহৰ সম্পৰ্ক আছে কিন্তু পথৰ লগতে সৰহ মানুহৰ সম্পৰ্ক যে পথেদি শিক্ষা গ্ৰহণ কৰিবলৈ যায় পথেদি জীৱন জীৱিকা আহৰণ কৰিবৰ কাৰণে যায় পথেদি পথৰ মাজত সপোন ৰচনা হয় সেইকাৰণে আমাৰ এনেকুৱা বহুত এনেকুৱা ভিতৰৰ বহু অঞ্চল আছিলে যিবিলাক অঞ্চল পাছ কৰিব পৰা নাছিলে কিন্তু সৌভাগ্যৰ কথা আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া দায়িত্ব গ্ৰহণ কৰিলে যোৱা পৰহিদিনাখন এটা কাৰ্যকাল শেষ কৰি এবছৰ সম্পূৰ্ণ কৰিছে তেখেতে চৰকাৰ আৰম্ভ কৰাৰ সময়ত 5টা বিন্দুৰ কথা ক'লে সবকা সাথ সবকা বিকাশ অন্ত্যোদয় সমাজৰ শেষ স্তৰ মানুহৰ উন্নয়ন যিসকল মানুহ সমাজৰ শেষ স্তৰত থাকে তেওঁলোকৰো উন্নয়ন হ'ব লাগিব উক্ত বিষয়াসকলৰ লগতে ধমনগাঁও পঞ্চায়তৰ সভাপতি আঞ্চলিক পঞ্চায়তৰ সদস্য ওয়ার্ড সদস্য আৰু সচেতন ব্যক্তিৰ উপস্থিতিত সভাত অংশগ্ৰহণ কৰা কৃষকৰ মাজত উন্নত মানদণ্ডৰ ধানৰ বীজ আৰু সাৰ বিতৰণ কৰে অনুষ্ঠানটোৰ আধৰে টিংখাং সমষ্টিৰ কৃষি বিভাগৰ দায়িত্বত থকা বিধায়কৰ প্ৰতিনিধি বিষ্ণু কোচে দৰিদ্ৰ নাৰায়ণৰ সেৱা যি আমাৰ মহাভাগৱতৰ লিপিবদ্ধ হৈ আছে ভগৱান কৃষ্ণই দৰিদ্ৰ নাৰায়ণক প্ৰণাম কৰি তেওঁ যেনেকৈ অতিথিক আহ্বান কৰিছিলে দামোদৰক নহয় জানো সেইটো দামোদৰ অতিথি দেৱ ভৱ সবকা সাথ সবকা বিকাশ অন্ত্যোদয় সমাজৰ শিক্ষিত মানুহৰ উন্নয়ন দৰিদ্ৰ নাৰায়ণৰ সেৱা সৰ্বব্যাপী সৰ্বস্পৰ্শী সকলোতে চৰকাৰৰ চিন্তাবিলাক বিয়পি পৰিব লাগে সকলোকে অলপ অলপ স্পৰ্শ কৰিব লাগে এনেকৈ এই বিন্দুকেইটাৰে আমাৰ দেশখনক আমাৰ সমাজখনক আগুৱাবৰ কাৰণে চেষ্টা কৰিছিলে আৰু সেইকেইটাৰ আধাৰতে আজি সকলোকে আমি স্পৰ্শ কৰিবৰ কাৰণে সক্ষম হৈছোঁ পচিবল নহ'ব পৰা মনৰ সকলো আশা আকাংক্ষা ৰূপ দিয়াৰ ক্ষেত্ৰত ব্যক্তিগতভাৱে বহু মানুহ হয়তো কেতিয়াবা কেতিয়াবা ক'ৰবাত থাকি যাব অসম্ভৱ কথা নহয় কিন্তু সামগ্ৰিকভাৱে এখন সমাজ সামগ্ৰিকভাৱে অলপ দেৰি হৈছে কিন্তু যদি আপোনালোকে আগতে মোৰো আপোনালোকৰ এইখন গাঁৱৰ লগত আমাৰ সম্পৰ্ক আছে ঘৰৰ আগতে আহিছোঁ তিনিআলি বাগানৰ পৰা খুচিয়াই খুচিয়াই আহি পাইছোঁ পেহাৰু ঘৰ আমাৰ পেহাৰু ঘৰ আছে খগেশ্বৰ শুনিছোঁ এতিয়া তিনিআলিলৈ যাবলৈ কিন্তু আমি কামটো কৰোঁতে অলপ কণ্টেক্টৰে দেৰি কৰাৰ কাৰণে অলপ অসুবিধা হৈছে তথাপি হ'ব এনেকুৱা এটা ৰাস্তা আমি নিৰ্মাণ কৰিছোঁ প্ৰথম আঁচনিতে কাৰণ সেইটো অনুভৱ মোৰ আছে তেতিয়া ইয়াৰ পৰা যোৱা যায় খোজকাঢ়ি খোজকাঢ়ি আপোনাৰ ভ্ৰমণলৈ বাছখন গুচি গ'লে খোজকাঢ়ি খোজকাঢ়ি নহয় নহয় তো এতিয়া নহয় মৰাণ কলেজলৈ যদি কোনোবা পঢ়িবলৈ যায় এই অঞ্চলৰ পৰা ওলায় তো সেই ল'ৰাটোৱে বা ঘৰখনে কিমান কি ভাবিব লাগেতো মই নাজানো কিমান ভাবিব লাগে কিন্তু মই ভাবোঁ যে সি ভাগৰি যায় সি ভাগৰি যাব সেই আগুনিবাৰী পোৱাৰ পিছত সি পানী খাব ওচৰ কাৰোবাৰ ঘৰত লেঙেৰিত গৈ পিনি থাকিবগৈ এৰাতি তাৰপিছত বামুণবাৰীত গৈ পিনি ভাবিব মই কোনফালে যাম এতিয়া তাৰপিছত গৈ মৰাণ পায় দুদিনমানৰ পিছত একেদিনে পালেও মানে ৰাতিপুৱালৈ গধূলি কষ্ট আছিলে এই যাতায়াত ব্যৱস্থাটো আমি এনেকুৱা শক্তিশালী ৰাস্তা এটা বনাব বিচাৰিলোঁ য'ত 22 কিলোমিটাৰ দৈৰ্ঘ্য 39 কোটি টকা ব্যয় হাতে এইফালে মানে আগুনিবাৰী আমাৰ কমপ্লিট হৈছে এইফালে আমি কৰিবৰ কাৰণে খুব কম সময়ৰ ভিতৰত আমি চেষ্টা অব্যাহত ৰাখিছোঁ ব্যুৰো ৰিপৰ্ট অসম টুডে।